খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মই জীৱাশ্ৰীয়ে মোৰ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি যাম তিনিআলি, মানে আজাদ তিনিআলি, তাৰপৰা দুটামান বস্তু কিনিম আৰু কি কি কৰি আছে চাই যাওক ভিডিঅ'টো। তেন্তে পলম নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লক। এতিয়া আমি এয়া যাবলৈ ৰেডি হ'লোঁ, স্কুটিত যাম। এয়া ক'বা হাই, সেইটো গৰাংগ একদম সি নাযায়। আমিয়ে যাম এতিয়া, আমি স্কুটিতে যাম আৰু তিনিআলিলে। আপোনালোকে আগলৈ ভিডিঅ'টো চাই থাকক। এতিয়া আমি ঘৰৰ পৰা ওলাই আহিলোঁ, এতিয়া তিনিআলি এইফালে এইটো ৰাস্তাইদিয়ে যাওঁ আৰু। এতিয়া মানে আমাৰ জেঠাইদেউৰ যোনটো চুবুৰী, যোনটো মানে চুবুৰীটোৰ ফালে মানে ওলাই আহিলোঁ আৰু চুবুৰীটোৰ পৰা। এতিয়া সেইটো ৰাস্তাত উঠিম, সেই ৰাস্তাটোত গৈ পিনি আমি তিনিআলি পামগৈ আৰু, চাই থাকক। এতিয়া আমি তিনিআলি পালোঁ বুলিয়ে ধৰিব পাৰে, আৰু অকণমান বাকী আছে। তাৰ আগতে আমি এইফালে বৰনামঘৰলৈ যোৱা ৰাস্তাটোৱেদি মানে এইফালে দোকান এখনত ক'ৰবাত দুটামান বস্তু ল'বলগীয়া আছে, তালৈ যাম। এইখন এই হৈছে বৰনামঘৰ ভাগৰ মেইন গেটখন। কাষতে দেখিছে দুটা সিংহ আছে, সৰুৰ পৰা দেখিয়ে আহিছে সিংহ দুটাক। আৰু এইফালে ইয়াতে শিৱ মন্দিৰ এভাগো আছে, আপোনালোকক দেখাই দিম। এইভাগ হৈছে শিৱ মন্দিৰ ভাগ, তাৰ আগলৈ আছে বৰনামঘৰ ভাগ। এই শিৱ মন্দিৰ ভাগৰ মেইন গেটখন হৈছে এইখন, এইখন শিৱ মন্দিৰ ভাগৰ মেইন গেটখন। আৰু সেইডোখৰতে আছে বৰনামঘৰ ভাগ, আৰু তাৰ ফ্ৰণ্টতে আছে আমাৰ মানে ক'বাই যোনখন দোকানলৈ আহিছে সেই দোকানখন। আৰু দেখিছে চাগে দুখন শৰাই মানে গেটতে আছে। এইখনে হৈছে এয়া হৈছে বৰনামঘৰ ভাগ। ভালকৈ দেখাই দিওঁ আপোনালোকক বৰনামঘৰ ভাগ। এইখন হৈছে আমাৰ স্কুটি, ৰেড স্কুটি, মামাইলী স্কুটি নহয় দেই, ক'বাইতে নিজে কিনা স্কুটি। আৰু এয়া হৈছে বৰনামঘৰ ভাগ। দেখিছে কিমান ধুনীয়াকৈ আটক ধুনীয়াকৈ সজাইছে গেটখন, খাপ খাপকৈ ওপৰত এয়া সিংহ আৰু শৰাই দুখনে স্বাগতম জনাইছে। আৰু এয়া বৰনামঘৰ ভাগ, ভিতৰলৈ চাগে আৰু বেছি ধুনীয়া। এতিয়া যাবলৈ সম্ভৱ নহ'ব চাগে, যদি সম্ভৱ হয় আপোনালোকক দেখাম বাৰু ভিতৰত। আমি তিনিআলি পালোহি, তিনিআলি পাই এইখন দেখিছে ক'বাই দোকানত সোমাই এয়া কাপোৰ মানে চাই আছে। কাপোৰ মানে এয়া ফেব্ৰিক কৰা কাপোৰ, ফেব্ৰিক বা এনেকৈ হাত চিলাই এনেকুৱা ধৰণৰ মানে নিজে হাতৰ মানে কাম কৰিবলৈ এইবিলাক কাপোৰ ব্যৱহাৰ কৰা হয়। তাকে ফেব্ৰিক কৰিবলৈ কাপোৰ এযোৰ কিনিবলৈ আহিলোঁ আজি। ভিতৰত ক'বাই কাপোৰ চাই আছে, কাপোৰৰ কালাৰ চাই আছে, আৰু মই বাহিৰলৈ আহিলোঁ। বাহিৰলৈ মানে এইডোখৰতে এয়া চেণ্ডেলো বিক্ৰী কৰে এই দোকানখনতে, চেণ্ডেলকেইযোৰ চাওঁ বুলি ভাবিলোঁ আৰু। এতিয়া চাই আছোঁ, এইযোৰ ভাল লাগিছে অকণমান, এই ব্লুযোৰ ভাল লাগিছিলে প্ৰথমতে মই চোৱাযোৰ, এইযোৰ অলপ ভাল লাগিছে আৰু। হ'লেও এতিয়া নিকিনো বাৰু, এনেহে চাইছোঁ, ভাল ভালেই আছে বাৰু, ইমান বেয়া বেয়াও নাই। দোকানখনত ভাল ভাল বস্তুৱে আছে বাৰু। আজাদ তিনিআলি থকা এই দোকানখনৰ পৰা আমি ফেব্ৰিক কৰা কাপোৰ ল'লোঁ, আৰু এয়া দেখিছে জয় নাৰায়ণ দাস অৰ্জুনালাল। ইয়াৰ পৰা আপোনালোকে যদি ইচ্ছা কৰে কিনিব পাৰে বস্তুবোৰ, ভালেই বস্তু। ফেব্ৰিকৰ কাপোৰ কিনিলোঁ, এতিয়া আমি আহিছোঁ কালাৰ কিনিবলৈ, ফেব্ৰিকৰ কালাৰ কিনিবলৈ। মানে ঘৰত কেইটামান কালাৰ আছে, সেইকেইটা কালাৰে কম হ'ব, সেইকাৰণে আৰু দুটামান কালাৰ ল'ম বুলি ভাবিলোঁ। অকল দুটামান কালাৰ ভাল নালাগিব, সেইকাৰণে আৰু কেইটামান কালাৰ লৈ লওঁ, আৰু এডাল ব্ৰাছো লৈ লৈছোঁ। ফেব্ৰিকৰ কাপোৰ, ফেব্ৰিকৰ কালাৰ আৰু বাকী বস্তু লোৱা হৈ গ'ল। এতিয়া আমি ঘৰলৈ ৰিটাৰ্ণ হৈছোঁ, অথনি যোৱা ৰাস্তাটোৱে আজি এতিয়া ঘূৰি অহা নাই, বেলেগ এটা ৰাস্তাদি আহিছোঁ। চাওক আৰু, দেখিছে চাগে, চিনি পাইছে। এতিয়া মই স্কুটি চলাম, আপোনালোকে চাওক, মানে চলাব জানো বাৰু, আগতে কিন্তু ইমান পাৰফেক্ট নহয়, বেছি মানে ভিৰ ভাৰ গাড়ী মটৰ বেছি হ'লে বা মেইন ৰাস্তাত এনেকুৱাত চলাব নোৱাৰোঁ। এতিয়া এডোখৰ গাঁৱলীয়া ৰাস্তা দেখি পিনি অলপ চলাওঁ বুলি মানে ইচ্ছা কৰিলোঁ, ক'বাও মানে দিলে স্কুটিখন, মই স্কুটিখন লৈ গৈছোঁ, ক'বাই মানে ভিডিঅ'টো কৰি দিছে আৰু। এতিয়া এডোখৰতে মানে ঘৰলৈকে নিনো আৰু, এডোখৰতে মানে ৰখাব লাগিব, ক'বাকো অকণ উঠাই পিনি চাব লাগিব পাওঁনে নোৱাৰোঁ। এতিয়া ছিংগুলকৈ চলাই চালোঁ, এতিয়া মোৰ পিছত আছে ক'বা, মানে ক'বা স্কুটিত উঠি আছে আৰু মই এতিয়া স্কুটিত চলাম। মোবাইলটো ক'বাই ধৰি আছে, মানে কমানোবাই ধৰি আছে, ভিডিঅ'টো কমানোবাই কৰি আছে, মই চলাইছোঁ আৰু। এতিয়া পাৰিছোঁ দেই, ইমান মানে আগতে কিন্তু এবাৰো উঠাই পোৱা নাই, মিছা কথা নকওঁ, আগতে কিন্তু এবাৰো এনেকৈ ডাবল কৰি পোৱা নাই, প্ৰথমবাৰ ডাবল কৰিছোঁ ক'বাকে। মোৰো অলপ ভয় লাগিছে, ক'বাৰ ভয় লাগিছেনে নাই নাজানো দেই, মোৰ মানে নজনা মানে কি আৰু, প্ৰথম ডাবল কৰি পোৱা স্কুটিত উঠি কেনেকুৱা লাগিছে নাজানো। আপোনালোকে দেখিলে আমি তিনিআলি গৈ পিনি ফেব্ৰিক কৰা কাপোৰ আৰু ফেব্ৰিকৰ কালাৰ কিনিলোঁ, বেছি কালাৰ নিকিনিলোঁ, চাৰিটামান কিনিলোঁ, মানে ঘৰত আছিলে বাকীকেইটা কালাৰ নাথাকাকেইটাই কিনি আনিছোঁ। এতিয়া আমি কেনেকৈ ফেব্ৰিক কৰোঁ মই ইমান ভালকৈ নাজানো, কিন্তু কমানো বা আৰু চিখাই জানে, সিহঁতি কৰিব, ক'বা আৰু চিখামণি বাই কৰিব, মই মানে চাম, লগতে আপোনালোককো দেখাম আৰু ময়ো ট্ৰাই কৰিম অলপ, আৰু কেনেকুৱা হয় নাজানো। আৰু আপোনালোকে দেখিছিলে মই স্কুটি চলোৱা কেনেকুৱা, মানে ইমান এক্সপিৰিয়েঞ্চ নাই আৰু, প্ৰথম ক'বাক মানে উঠাই পিনি চলাইছোঁ,
মানে বহুত ভয়ো লাগিছিলে, অলপ অলপ নকওঁ, বনাই লগা বুলি নকওঁ আৰু। এতিয়া আপোনালোকে আজি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব, আৰু ফেব্ৰিকৰ কাপোৰযোৰ দেখাম আৰু কেনেকুৱা লাগিছে সেইটোও জনাব। আৰু এইখিনিতে আপোনালোকে এটা বস্তু চালে, আমি ঘৰ মানে আমি দুজনী ঘৰৰ পৰা অহাৰ আগতে, আমাৰ ঘৰৰ পৰা অহাৰ আগতে ক'ৰ পৰা মানে আৰু এযোৰ কাপোৰ ফেব্ৰিক কৰিছিলে, সেই কাপোৰযোৰ আপোনালোকক দেখাই লওঁ কেনেকুৱা লাগিছে, সেইটো কম সেইযোৰ কমেণ্টত জনাব। কাপোৰযোৰ হৈছে এইযোৰ কমানুবাই কৰা কাপোৰযোৰ, ইমান ধুনীয়া লাগিছে চাওক না একদম, আৰু ফুল আৰু কালাৰ দুই গোটেইকেইটা মিলাই পিনি কৰিছে আমাৰ কমানুবাই, ইমান ধুনীয়াকৈ কৰিছে। আৰু ফুলটো ভাল লাগিছে, চিম্পুলকৈ হ'লেও ফুলটো বহুত ধুনীয়া লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্টত জনাব। আৰু এইখন হৈছে মেখেলাখন, এইখন এতিয়া কমানুবাই দেখাই দিছে, এইখন মেখেলাখন, এই আমাৰ কবা মেখেলাখন, এইখন মেখেলা, তাৰপিছত এইখন চাদৰখন, এইখন চাদৰখন। আপোনালোকক মই এই কবাহঁতৰ ফেব্ৰিক আৰু হেণ্ড মানে হাতেৰে মানে কৰা ৰিবনৰ লগত কৰা ফুল কৰা কাপোৰবিলাকৰ কালেকশ্যন এদিন এটা ভিডিঅ' বনাই দিম দেই আপোনালোকক। চাওক কবাক ধুনীয়া লাগিছে ন, এই আমাক কবা একদম লৈ ধুনীয়াকৈ দেখাই দিছে আপোনালোকক এইখন চাদৰখন। আৰু এতিয়া আমি কৰিম এইযোৰ, এই মানে অলপ ইটা ৰঙৰ, বেছি মানে ৰেড নি ৰেড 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 দেখা পাইছে, কিন্তু বেছি মানে কাৰা ৰেডটো নহয়, কিবা অলপ ইটা ৰঙৰ নিচিনা মানে। আৰু এই কাপোৰযোৰত এইকেইটা আমি এইবিলাক কৰবাই ফুল ছিলেকশ্যন কৰি আছে কোনটো ফুল বাছে, আৰু এইফালে কাপ ফেব্ৰিকৰ কালাৰ এইকেইটা, আৰু ব্ৰাছ আৰু আছে বাৰু, বোলে এইটা আজি নতুনকৈ কিনি আনিছোঁ সেইকাৰণে আপোনালোকে দেখাই দিছোঁ। বোলে কালাৰ আমাৰ কেইটা আছে কালাৰ দেই, এয়া এইফালে চাৰিটা পাঁচটা ছটা, ছটা কালাৰৰ ভিতৰত গোটেইকেইটা মিলাই মিলি একদম আমাৰ এইফালে কমানোবাই ফুল ছিলেকশ্যন কৰি আছে। কোনোবা এটা বাচিব আৰু দুটাৰ ভিতৰত, এটা কোনোবা এটা দুটাত কৰিব আৰু, নহ'লে এইটো কৰিম, নহ'লে সেইটো কৰিব। তাৰপিছত এইখিনি কালাৰখিনি মিলাই মিলি দিব আৰু। আমি এতিয়া আমাৰ ফেব্ৰিকৰ কাপোৰযোৰত ফুল অঁকা ষ্টাৰ্ট হৈ গ'ল, এইটো ফুল আঁকিছোঁ মই অঁকা নাই, আমাৰ শিখা আঁকি আছে, শিখাই ষ্টাৰ্ট কৰিলে অঁকা, তাই অঁকা শেষ হোৱাৰ পাছতে আমি কালাৰ কৰি দিম আৰু কাপোৰযোৰত, আৰু কাপোৰযোৰ কালাৰ কৰাৰ পাছত আপোনালোকক দেখাম কেনেকুৱা লাগিছে, জনাব কমেণ্টত। এতিয়া আমি কালাৰ কৰা ষ্টাৰ্ট কৰি দিলোঁ, কালাৰ কৰি আছোঁ আৰু লাহে লাহে, সেই কালাৰ কৰি হৈ গ'লে দেখাম আপোনালোকক। ফেব্ৰিকৰ কাপোৰ কৰি আছোঁ, ফেব্ৰিক কৰি আছোঁ কাপোৰত। এতিয়া এইখিনিতে আমি ভাবিলোঁ কঁঠাল অকণমান খাই লওঁ, জেঠাইও কঁঠাল খাবলৈ মাতি দিলে, এয়া গাখীৰ আৰু আমি এতিয়া পকা কঁঠাল খাম। মই ইমান ভাল নাপাওঁ হ'লেও মানে খাওঁ আৰু, অকণমান খাই চাওঁ কেনেকুৱা লাগে নাজানো। ইমান গাখীৰৰ লগত আজি ফাৰ্ষ্ট টাইম খাম, এনেই খাইছোঁ ইভাগে, ইমান ভাল নালাগে খাই, কিন্তু গাখীৰৰ লগত কেনেকুৱা লাগে খাই অলপ টেষ্ট কৰি চাওঁ। আমাৰ কওঁ বা একদম মজা লাগিছে বোলে খাই, এতিয়া খাই লওঁ কঁঠালে। এইফালে জেঠাই গাখীৰ বাকী আছে, আমাৰ জেঠাই ইমান ধুনীয়াকৈ জেঠাই ৰেডি কৰি দিছে খাবলৈ আমাক। ফাইনেলি আমাৰ কাপোৰযোৰ আধা আধি হৈছেগৈ আৰু, মেখেলাখন হ'ল বুলিও ক'ব পাৰি, মানে হ'লে আৰু, চাদৰখন বাকী আছে, দেখাই দিছোঁ মেখেলাখন কেনেকুৱা হৈছে আপোনালোকে চাওক আৰু। এয়া আমাৰ মেখেলা হৈ গ'ল, মেখেলাখন এইখন ভালকৈ দেখাই দিছোঁ, চাওক কেনেকুৱা লাগিছে ক'ব দেই, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। এয়া এইখন মেখেলাখন, চাদৰখন বাকী আছেগৈ আৰু, গোটেইখিনি কমপ্লিট হোৱাগৈ নাই, হ'লে মানে দেখাম, কিন্তু মেখেলাখন কমপ্লিট হৈ গ'ল সেইকাৰণে দেখাই দিছোঁ আপোনালোকক। আজি কাপোৰযোৰত একদম কষ্ট কৰা মানুহ ক'বা, মানে মেইন মানুহ বুলি ক'ব লাগিব, গোটেই ফুল চুল ছিলেকশ্যন কৰাৰ পৰা আঁকি মেলি মানে কোনটো কালাৰ ক'ত দিব লাগে চব মানে আমাক দেখাই দিছে, মানে শিকিছ আৰু ক'বা পা, বা পা নিশিকিনো কাৰ পৰা শিকিম। চ' আমাৰ মানে মেইন কাপোৰযোৰ মেইন মানুহ ক'বা, ক'বা থেংক ইউ দেই মোক শিকাই দিয়াৰ কাৰণে।
আপোনালোকে দেখিলে আমাৰ মেখেলাখন হৈ গ'ল, চাদৰখন বাকী আছে, হ'ব আৰু সেইখনো হ'বগৈ, কমপ্লিট হ'ব। আপোনালোকক যেতিয়া কমপ্লিট হয় তেতিয়া দেখাই দিম, মানে নেক্সট ভিডিঅ' মানে কালেকশ্যন দেখাম বুলি ভাবিছোঁ, সেইটো ভিডিঅ'তে আপোনালোকক এই মানে চাদৰখন কমপ্লিট হোৱাৰ পাছত দি দেখাই দিম আপোনালোকক। এতিয়া বেয়া নাপাব চাদৰখন নেদেখুৱাৰ কাৰণে, মানে হৈ আছে মানে অলপ বাকী আছে, মানে আধাকৈ দেখালে ভাল নালাগিব ন, সেইকাৰণে আপোনালোকো মানে চাই ভাল নাপাব পাৰে, সেইকাৰণে ভাবিছোঁ নেক্সট ভিডিঅ'তে দি দিম। মেখেলাখন দেখিলে তেনেকুৱাই হ'ব, ফুলটো তেনেকুৱাই, খালি অকণমানে বাকী আছে, সেইখন কৰি লওঁ আৰু। আচ্ছা তেন্তে আজি ভিডিঅ'টো মই ইমানতে সামৰিম আৰু বুলি ভাবিছোঁ। আজি ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰ ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ আগতে পায়। লগ পাই আছোঁ আপোনালোকক আৰু এটা ভিডিঅ'ৰ সৈতে। এনেও ভিডিঅ'বিলাকতো এতিয়া এই জেঠাই ঘৰৰ পৰাই পাব, মানে লখিমপুৰ আজাদৰ পৰাই পাব, এইটো তাৰে হয়, জেঠাই ঘৰৰ পৰাই দিছোঁ ভিডিঅ'টো। যিমান দিন ইয়াত থাকোঁ সিমান দিনটো ইয়াৰ পৰাই ভিডিঅ'বোৰ পাই থাকিব, সেইকাৰণে ভাবিছোঁ আৰু নেক্সট ভিডিঅ'টো ইয়াৰ পৰাই দিম। লগ পাই আছোঁ আপোনালোকৰ আৰু এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই।